हेलो फ्रेंड আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটা খুব সুন্দৰ আৰু ষ্টাইলিশ হৰু ছোৱালী বব হেয়াৰ কাট ভিডিওটো স্কিপ নকৰিব হেখলৈকে চাই থাকিব কাৰণ হেখত আপোনাক দেখাম একদম কিউট ফাইনেল লুক এজনী আজিৰ ক্লায়েন্ট দেখাত কিমান মৰম লগা তাই হেয়াৰটো এতিয়া দীঘল আছে কিন্তু আমি এতিয়া তাইক দিম একদম নিট মডাৰ্ন বব লুক বলক ভিডিওটো স্টার্ট কৰো প্ৰথমে মই হেয়াৰটো ভালকৈ কম কৰি সেকশন কৰি লৈছো এতিয়া পানী স্প্ৰে কৰি মই কাটটোৰ বাবে মই গাইডলাইন ডাল লৈ যাম বব হেয়াৰ কাটৰ মোস্ট ইম্পৰ্টেন্ট হল লেংথ মেইনটেনেন্স কৰা একদম ষ্ট্ৰেট লেংথত হেয়াৰটো কাট কৰি আছো যাতে লুকটো একদম ক্লিন থাকে আপোনালোকে দেখিবলৈ পাইছে মই হেয়াৰ কাটটো পুৰা গাইডলাইনৰ ওপৰত ফোকাস কৰিছো আৰু নেক্সট পাৰ্টিশনটো মই ধুনিয়াকৈ খুলি লৈছো খুলি ভালদৰে কম কৰি লৈছো কাম কৰি পানী স্প্ৰে কৰি লৈছো যাতে চুলিখিনি কটো ৰৈ না যায় আৰু কাটটো কৰিবলৈ মোৰ সুবিধা হয় আৰু আপোনালোকে দেখা পাইছে মই গাইডলাইনৰ মতে নেক্সট পাৰ্টিশনটো কাট কৰি আছো কম কম চুলি লৈছো যাতে কাটটো নিট এন্ড ক্লিন হয় আৰু ছোৱালীজনীক বহুত ধুনিয়া লাগে ইয়ামৰ নেক্সট সেকশনটো কাটি হৈ গৈছে আকৌ মই নেক্সট সেকশনটো উলিয়াই লৈছো লাষ্ট সেকশন বেক সাইডৰ আৰু গাইডলাইনৰ মতে কাট কৰি গৈছো আপুনি যদি ঘৰতে ট্ৰাই কৰো বুলি ভাবে তেতিয়াহলে হেয়াৰ কাটটো ভালদৰে মন কৰক আৰু মোৰ দৰে হৰু হৰুকে পাৰ্টিশন কৰিব গাইডলাইন লব আৰু লাহে লাহে কাট কৰি যাব খবজব নকৰিব লাহে লাহে কামটো কৰিব ধুনিয়াই হ'ব এতিয়া মই ফ্ৰন্টলৈ আহিছো ফ্ৰন্টৰ মই সেকশনটো খুলি লৈছো নেক্সট পানী স্প্ৰে কৰি লৈছো ভালদৰে কম কৰি লম এতিয়া মই ভালদৰে কম কৰি আৰু গাইডলাইনৰ মতে এইদৰে মই ধুনিয়াকৈ কাট কৰি দিছো আনাদাৰ সাইডটো লৈ লৈছো পাৰ্টিশনটো খুলি ললো পানী স্প্ৰে কৰি ললো আৰু এতিয়া গাইডলাইনৰ মতে মই ধুনিয়াকৈ কাটটো কৰি যাম হেখত চাব ছোৱালীজনী কি ধুনিয়া লাগিছে বাৰে বাৰে ৰিচেক কৰিব ৰিচেক কৰিলে কাটটো বেছি ক্লিনলি ওলাই যাব আৰু কবাত যদি দীঘল কেনেবাকে ছুটি হৈ আছে হেবিলাকো মিলি যাব ধুনিয়াকে বাৰে বাৰে কম কৰিছো আৰু কবাত যদি আগা পিছা দেখিছো হেখিনি ধুনিয়াকে কাট কৰি দিছো যিডোখ অকমান আগাগুৰিয়া হৈছে হেডোখো মই খুব ধুনিয়াকে মিলাই দিছো যাতে কাটটো খুব বেছি ধুনিয়া লাগে আৰু ষ্টাইলিশ লাগে তাৰ বাবে দুইটা মেজাৰমেন্টটো লৈ ললো দুইটা সাইডে সমান আছে নাই এতিয়া মই ফ্ৰন্টত আহিম পানী স্প্ৰে কৰি ললো এতিয়া মই এই সেকশন এটা উলিয়াই লৈছো ফ্ৰন্টটো আৰু আইব্ৰৰ ওপৰত ধুনিয়াকে কাট কৰি দিছো এটা ৰাউন্ড শেপত কাট কৰি দিছো অকনমান লেয়াৰৰ এটা কম্বিনেশন দি দিছো যাতে লুকসটো বেছি ধুনিয়া আহে তাই ফেসটোত যাতে কিউটনেসটো বেছি ফুটি উঠে তাৰ বাবে খুব সুন্দৰকৈ কাটটো কৰিবলৈ চেষ্টা কৰিছো আসলতে কাটটো ৰিচেক কৰিছো বাৰে বাৰে যাতে তাই ফেসটো যাতে খুব ধুনিয়াকৈ ওলাই পৰে মানে আৰু তাইক আৰু অকনমান ছুটি লাগে বুলি ক'লে খুব সোনকালে হেনো ছোৱালীবিলাকৰ চুলিবিলাক দীঘল হৈ যায় অকমানিবিলাকৰ আৰু কেইদিনমানতে চকুকিটাই নেদেখা হৈ যায় হেতু কাৰণে আৰু অকন কাটি দিবলৈ ক'লে সেই অনুযায়ী মই পেৰেন্টছে কোৱা মতে মই কাট কৰি দিলো বনাই থিয়া তাতো লৈ যাও এয়া হৈছে তাই ফাইনেল লুক কেমেৰা কথা কৈছো ব্লো ডাই কৰি বনাই থাকিলে মোবাইলটো ওচৰত চাই থাকো নাই লুকটো চাওক কিমান কিউট লাগিছে যদি ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ আৰু লগতে সাবস্ক্ৰাইবটো কৰি থৈ যাব